আৰু মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ এটিনৰ দৰ্শকক জনাবলৈ চেষ্টা কৰিছো। অৱশেষত কংগ্ৰেছৰ পৰা অংকিতা দত্তক নিলম্বন কৰা হৈছে। কমলাক্ষ দেৱপুৰকায়স্থই যিটো কথা কৈছিল সেয়া ভুল বুলি, সেয়া মিছা বুলি, সেয়া নহয় বুলি কোৱাৰ পাছত ভূপেন বৰাই এই শেহতীয়াকৈ আকৌ এইটো খবৰ আহিছে কংগ্ৰেছৰ পৰা। যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাসৰ বিৰুদ্ধে গোচৰ দি নিলম্বিত হোৱা অংকিতা, এই খবৰ শেহতীয়া। ছবছৰৰ বাবে দলৰ পৰা বহিষ্কাৰ কৰা হৈছে ডক্টৰ অংকিতা দত্তক। কংগ্ৰেছ দলৰ প্ৰাথমিক সদস্যৰ পৰা বহিষ্কাৰ কৰা হৈছে। দলৰ নীতি অমান্য কৰি মুখ খুলিছিল অংকিতাই আৰু তাৰ বাবে এতিয়া তেখেতক বহিষ্কাৰ কৰাৰ খবৰ শেহতীয়া বিগ ব্ৰেকিং। এই মুহূৰ্তত আকৌ এবাৰ জনাবলৈ চেষ্টা কৰিছো কংগ্ৰেছৰ পৰা অংকিতা দত্তক নিলম্বন কৰাৰ খবৰ। যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাসৰ বিৰুদ্ধে গোচৰ দি নিলম্বিত হৈছে অংকিতা। কংগ্ৰেছ দলৰ প্ৰাথমিক সদস্যৰ পৰা বহিষ্কাৰ কৰা হৈছে তেখেতক, ছবছৰৰ বাবে বহিষ্কাৰ দলৰ পৰা অংকিতা দত্তক। দলৰ নীতি অমান্য কৰি মুখ খুলিছিল অংকিতাই আৰু তাৰ বাবে কৰা হৈছে বহিষ্কাৰ। কালিৰ দিনটোত কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱপুৰকায়স্থই ঘোষণা কৰিছিল যে তেওঁক বহিষ্কাৰ কৰা হৈছে। তাৰ পাছতে সভাপতি ভূপেন বৰাই কৈছিল যে এয়া কথা নহয়, বহিষ্কাৰ তেখেতক কৰা হোৱা নাই। কিন্তু শেহতীয়াকৈ এতিয়া বহিষ্কাৰ কৰা হৈছে, ছবছৰৰ বাবে বহিষ্কাৰ কৰা হৈছে। প্ৰাথমিক সদস্য পদৰ পৰা বহিষ্কাৰ কৰা হৈছে, দলৰ পৰা বহিষ্কাৰ কৰা হৈছে। বিপুল বৰ্মাৰ নামৰ সৈতে সংযুক্ত হৈছে বিষয়টো সংক্ৰান্তত আৰু অধিক জানিম। বহু সময় ধৰি চৰ্চিত হৈ আছিল, যথেষ্ট শিৰোনাম দখল কৰিছিল বিষয়টো, যথেষ্ট চৰ্চাত আছিল বিপুল বৰ্মন। আৰু তাৰ পাছত শেহতীয়াকৈ খবৰটো আহিছে ছবছৰৰ বাবে দলৰ পৰা বহিষ্কাৰ কৰা হ'ল ডক্টৰ অংকিতা দত্তক। শেহতীয়া আপডেট আপোনাৰ পৰা আৰু জানিম বিপুল। হয় কৃপাঞ্জল, আমি কিছু সময় আগতে আপোনাৰ ইয়াৰ লাইভৰ আগতে আমি আমাৰ অতিথ্য আমি জয়ন্তৰ লাইভত কৈছিলো যে অংকিতা দত্তক ছবছৰৰ বাবে এক্সপেল কৰা হ'ব, বহিষ্কাৰ কৰা হ'ব। কাৰণ নিলম্বন কৰা এইকাৰণে নহয় যে তেওঁ বিধায়ক নহয়, যদি বিধায়ক হ'লহেঁতেন তেতিয়া নিলম্বন কৰিলে হয়, তেওঁ অন্য দলত যাব নোৱাৰিলে হয়। কিন্তু যিহেতু বিধায়ক নহয় ছবছৰৰ বাবে বহিষ্কাৰ কৰি দিয়া হৈছে। আৰু এই মুহূৰ্তত ৰাজনৈতিক বিগ ব্ৰেকিং নিউজ যে অংকিতা দত্তই তেওঁক আচলতে কৈছে দল বিৰোধী কাৰ্যকলাপ, তেওঁ দলৰ আইন শৃংখলা মানি চলা নাই বুলি তেওঁক দলৰ পৰা বহিষ্কাৰ কৰি দিয়া হৈছে। কাৰণ এইকাৰণেই যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই তেওঁক কৈছিলে যে অকণমান ধৈৰ্য ধৰিব দিছিলে, 10 তাৰিখে তেওঁলোকৰ বিৰোধীৰ উমৈহতীয়া সন্মিলন আছিলে আৰু তাৰপিছতে 5 দিনৰ ভিতৰত 15 তাৰিখৰ ভিতৰত তেওঁক ন্যায় দিম বুলি কৈছিলে। কিন্তু তেওঁ হ'ব বুলি কৈ ঘৰৰ পৰা ওলাই আহিছিলে। কিন্তু তাৰপিছতে মুখ্যমন্ত্ৰীয়ে যিধৰণে বাইক দিছিলে যে তেওঁ কেছ দিলে আমি এই গোটেই বিষয়টো চাব পাৰোঁ, কিন্তু কংগ্ৰেছ যিহেতু এটা বেলেগ দল, গতিকে আমি কংগ্ৰেছৰ সোমাব বিচৰা নাই। আৰু তেনে ঘটনা হোৱাৰ পিছতে অংকিতাই যিহেতু কেছটো দিছিলে আৰু সেইবাবে যথেষ্ট খৰ্গহস্ত হৈছিলে ভূপেন বৰা। আৰু তাৰপিছতে 24 ঘণ্টাৰ ভিতৰত কাৰণ দৰ্শোৱাৰ জাননী দিছিলে আৰু 24 ঘণ্টাৰ ভিতৰত যোৱাকালি 2:10 আমি দেখিছিলোঁ অংকিতা দত্তই তেওঁৰ যিধৰণে দুজন প্ৰতীৰ্থই ৰাজীৱ ভৱনলৈ আহি তেতিয়া তেওঁ উত্তৰটো দিছিলে আৰু তেওঁ কাৰণ চকুজৰ উত্তৰ দিছিলে। কিন্তু সেই উত্তৰৰ লগে লগে ভূপেন বৰাই সেয়া ৰাজীৱ ভৱনৰ পৰা প্ৰেৰণ কৰিছিলে AICCলৈ আৰু AICC হয়তো সেই উত্তৰ সন্তুষ্ট নহ'ল। আৰু আমি যোৱাকালি যিহেতু ভূপেন বৰাক আমি ক্লিপটো আমি এক্সক্লুচিভলি পাইছিলোঁ, তাত কৈছিলে যে তেওঁ সকলো সীমা চেৰাই গৈছে আৰু তেওঁৰ উত্তৰৰ গোটেইখিনি পঢ়িব চাব বুলি কৈছিলে। আমি তেতিয়াই বেক কৰিছিলোঁ যে এওঁক বহিষ্কাৰ কৰাৰ সম্ভাৱনা আছে বুলি। গতিকে এতিয়া 24 ঘণ্টা সমান্তৰালকৈ ভূপেন বৰাই কালি কৈছিল যে আমি এটা ভিডিঅ' ক্লিপ CCTVৰ ফুটেজ আমি লাভ কৰিছোঁ যিখন ৰিজৰ্টৰ কথা তেখেতে কৈছে, যিটো অভিযোগ তেওঁ তুলিছিল তেওঁৰ ওপৰত মানসিকভাৱে হাৰাশাস্তি কৰা হৈছিল বা শাৰীৰিকভাৱে তেখেতক অপদস্থ কৰা হৈছিল বুলি তেওঁলোকে কৈছিল। CCTV ফুটেজ তেওঁলোকে সংগ্ৰহ কৰা বুলি কৈছে, আৰক্ষীয়েও সেয়া ফুটেজ সংগ্ৰহ কৰিছে, তদন্ত হ'ব বুলি কৈছিল, সময় অকণমান লাগিব বুলি কৈছিল আৰু তাৰ পাছতে দেখিবলৈ পোৱা গ'ল তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিলে। অৰ্থাৎ এই বিষয়টোক লৈ যথেষ্টখিনি এতিয়া মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা যাব দুয়োটা দিশত, বিজেপিতে হওক বা কংগ্ৰেছতে হওক। বিপুল বৰ্মন, আপুনি শুনি আছে বিষয়টোক লৈ, যিহেতু তেওঁলোকে কৈছিল সেই মন্তব্য তেওঁলোকে দিছিল যে CCTV ফুটেজত সকলো কথা জলজল পটপট হ'ব, অভাৰ স্মাৰ্ট এইগৰাকী অংকিতা, গতিকে তেওঁ সকলো মিছা কথা কৈছে, অসমবাসীয়ে সেই কথা বুজিব আৰু তেওঁলোকে ক্লিপিংটো চাই আছো বুলি কৈছিল, কালি মন্তব্য কৰিছে ইতিমধ্যে সেই বিষয়টোক লৈ। আৰু তাৰ পাছত আজি সিদ্ধান্ত গ্ৰহণ কৰা হ'ল তেওঁক নিলম্বন কৰা, তেওঁক বহিষ্কাৰ কৰা হ'ল ছবছৰৰ বাবে দলৰ পৰা। আমি বিপুল বৰ্মনৰ সৈতে সংযুক্ত হ'বলৈ আকৌ চেষ্টা কৰিম। আৰু ইতিমধ্যে ভূপেন বৰাই কৈছিল সেইখিনি কথা, মই স্মাৰ্ট বুলি ভাবিছিলোঁ ছোৱালীজনীক, 24 ঘণ্টাৰ সময় দিছিলোঁ তেখেতক, মই বুজাইছিলোঁ যে মই দৃঢ়তাৰে কৈছিলোঁ এইখিনি কাম কৰিব পাৰিম, তুমি অকণমান ধৈৰ্য ধৰা, 13 মে'ৰ পৰা 25 মে'ৰ ভিতৰত মই তোমাক এইখিনি কৰি দিম, তুমি যিখিনি অসুবিধাৰ সন্মুখীন হৈছা মই তোমাক দলৰ ভিতৰতে থাকি এইখিনি কৰি দিম বুলি তেওঁৰ সৈতে প্ৰায় 35 মিনিট সময় কথা পাতিছিল ভূপেন বৰা আৰু অংকিতা দত্তই। কিন্তু অংকিতা দত্তৰ পিতৃৰ কথাও দোহাই দিছিল, অঞ্জন দত্তই মোক যথেষ্টখিনি সহায় কৰিছিল ৰাজনৈতিক কেৰিয়াৰৰ ক্ষেত্ৰত, গতিকে তোমাক মই একো হ'ব নিদিওঁ, তোমাক অসুবিধা হ'বলৈ নিদিওঁ, ভূপেন বৰাই যথেষ্ট বুজাইছিল। কিন্তু তাৰ পাছতো 24 ঘণ্টাৰ ভিতৰতে এজাহাৰ দি দিয়াৰ পাছতে ভূপেন বৰাই মন্তব্য কৰিছিল এতিয়া মোৰ কৰিব লগা একো নাই, মই কৰিব নোৱাৰোঁ, আইনীগত হ'ব এতিয়া সকলোখিনি দিশ। আৰু তাৰ পাছত দলটোৱে কি ব্যৱস্থা ল'ব, AICCলৈ তেওঁলোকে পত্ৰ প্ৰেৰণ কৰিব, কাৰণ দৰ্শোৱা জাননী তেওঁ যদি পায় তেনেহ'লে সেইখিনিও AICCলৈ দিয়া হ'ব আৰু লগতে কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া AICCয়ে ল'ব। আৰু অৱশেষত জানিব পৰা গ'ল
এ আই সি সিয়ে শেহতীয়াকৈ সিদ্ধান্ত গ্রহণ করলে আমি বিপুল বর্মার সঙ্গে কথা পাতিবলৈ চেষ্টা করি যে ছবছৰৰ বাবে তেখেতক দলৰ পৰা বহিষ্কার করা হয়েছে। এ আই সি সিয়ে লওয়া সিদ্ধান্ত এই মুহূর্তে ভূপেন বৰাই কালি মন্তব্য করেছিল এ আই সি সি সিদ্ধান্ত লব সিদ্ধান্ত গ্রহণ করা হয়েছে ছবছৰৰ বাবে বহিষ্কার করা হয়েছে প্রাথমিক সদস্য পদৰ পৰা বহিষ্কার করা হয়েছে। বিপুল বর্মার সঙ্গে আকৌ সংযুক্ত হয়েছো বিষয়টো সংক্রান্তত বিপুল চক কৃপাঞ্জল আমি নিউজ এইটিন অসম নর্থ ইষ্টে যেটা অনুমান করেছিল যা কালির পর আমি কয়ে আসছিল প্রতিটা লাইভত যে বহিষ্কার করা হব ছয় বাবে আর সেই সত্য প্রমাণিত হল। আমি এনে কোয়া নাছিল, আমি এই ধারণা করেছিল যে এজন যদি বিধায়ক আজ সিদ্দিক আহমেদে ও এডি ওয়ান লিখিছিলে তেওঁক নিলম্বন করেছে, তেওঁক বহিষ্কার করা নাই, কারণ তেওঁ যদি অন্য দললৈ যায় তেতিয়া তেওঁৰ এমএলএ পদটো খারিজ হয়ে যাব আর বাই ইলেকশন হব সাউথ করিমগঞ্জ। ইয়াত এটা টেকনিক্যাল কথা আছে, গতি গোটেইবোৰ আমি অধ্যয়ন করে আমি দেখিছিল যে অঙ্কিতা দত্তক ছয় বছৰৰ কাৰণে বহিষ্কার করলে তেওঁ যেহেতু এমএলএ নহয় গোটেই তেওঁৰ এমএলএ পদটো খারিজ নহয়, গতি সেই কারণে সাধারণ যেহেতু সদস্য বা যেহেতু তেখেতে সভানেত্রী আছিলে ইউথ কংগ্রেসৰ, গতি তেখেতক ছয় বছৰৰ বাবে বহিষ্কার করার এটা অনুমান করেছিল। আর সেইটোৱে হল এটা কিছু সময় আগতে যে ধরনের কংগ্রেসের হাইকমান্ডে তেওঁক ছয় বছৰৰ বাবে বহিষ্কার করলে নিলম্বন করলে হয়তো দলত উলমি থাকিলে হেতেন, গতি বহিষ্কার করে দিছে। আর একটা কথা অনুমান করব পারি যে ইয়ার দ্বারা যে এক প্রকার অন্য দলের যাওয়াটো প্রায় নিশ্চিত হয়েছে। এটা যেহেতু গোটেইখিনি বিষয় যে কেস মোকদ্দমা হয়েছে দিসপুর থানাত কেস দিছিলে, তার পরবর্তী সময় যেহেতু এই এটা সিআইডিলে গৈছে, গতি বিষয়বস্তুবিল কেন ধরনের হয় কি হয় এর যথেষ্ট লক্ষণীয় হব। কিন্তু একটা কথা আসলতে যে বহুতে আমার ওর ক্রিয়া প্রতিক্রিয়া করেছে যে কংগ্রেসত থাকিব লাগিছিলে, আসলতে শ্রীনিবাস যে ইয়ুথ কংগ্রেসের ভারতবর্ষের সভাপতি আসলে কৈছিলে ইয়ে লড়কি বলে একবার কৈছিলে, আর অন্য এবার মানসিকভাবে যদি হারাশাস্তি দিছিলে তেতিয়া কৈছিলে যে দারুপিকে বাদ কিয়া কিয়া, গতি এই কথাটোই আসলতে অন্যায় করা বলে কৈছে, গতি জাস্টিস বিচারিছে। কিন্তু সমান্তরালকৈ আমি যিখিনি বাইট পাইছিল ইন্টারভিউ বহুতে কৈছিলে যে রাজনৈতিক কেরিয়ারত থাকিব লাগিছিলে ভবিষ্যতের কথা চিন্তা করে, তেতিয়া হয়তো হলে হয়তো কংগ্রেসত বিধায়িকা হব পারিলেহেতেন, কারণ কিয় যেহেতু আমগুড়ি বিধানসভা সমষ্টিটো ইয়ার দেউতাকে তেখেতৰ দেউতাকে যেহেতু 91ত এমএলএ আছিলে আর লগতে 2001ত এমএলএ আছিলে 2011ত এমএলএ আছিলে পরিবহন মন্ত্রী আছিলে আর 2016 চনত নিশ্চয় আর সেইখিনি কথা ইতিমধ্যে ভূপেন বৰা কৈছিল। বিপুল বর্মন কিছু সময় আপনার মানে লাইনত রাখব বিচার বিষয়টুক লো এই মুহূর্তে আমি কথা পাতি বিচার সাংসদ পবিত্র মার্ঘেরিটার সহ মার্ঘেরিটা ডাঙরিয়া আপনার এই মুহূর্তে এই বিষয় সংক্রান্ত প্রথম প্রতিক্রিয়া জানি লোক বিচার নিউজ এইটিনের দর্শকে জানি বিচার বিষয় সংক্রান্ত ছবছৰৰ বাবে যেহেতু বহিষ্কার করা হয়েছে অঙ্কিতা দত্তক আপনার প্রথম প্রতিক্রিয়া। অঙ্কিতা দত্তক দলের পর বহিষ্কার করেছে নকরিছে তো কংগ্রেসের আভ্যন্তরীণ কথা, আমি একেবারেই গুরুত্ব দিবলগা নাই। আমি গুরুত্ব সদায় দিন এগারী অসমীয়া নারী বা এগারী ভারতীয় নারী কারবার দ্বারা অপমানিত হয়েছে নাকি আর অপমান করা অত্যাচার করা যেন রক্ষণাবেক্ষণ দিয়া হয়েছে নাকি। আমি পূর্বতে কৈছো যি দলরে নহক কিয় এই যে বিজেপি কংগ্রেসে নাই, নারী সদায় নারী দেবী তুল্য তুল্যা আর তারপরে এগারী হয় জিয়রীগী রাজনৈতিক পরিমণ্ডলের ভিতরতে হোক বা বাইরেতে হোক অপমানিত হওয়া আতিশাহ্য বলি হওয়াটো কোনো লোকে নিবিচারে, কোনো সংস্কৃতিবান লোকে নিবিচারে, কারণ প্রত্যেকে নারীর সুরক্ষা সকলকে অগ্রাধিকার দিয়ে। গতি আমি সেই বিষয়টোতে জড়িত, বাকি কংগ্রেসত উলিয়াই দিয়ে সভানেত্রী পাতে টিকিট দিয়ে নিদিয়ে সেটা আমার আমার পাতিবলগীয়া একো কথাই নহয় বলে ভাবো। আমার সেটা একেবারে কোনো আমি এক্ষেত্রে কোনো প্রতিক্রিয়াই নিদিও, তো কংগ্রেসের অভ্যন্তরীণ কথা আমাক বহিষ্কার করে আদরি লয় এইবিলাক কথা আমি কোনো পর্যায়ে এইবিলাকত মাত মন্তব্যলগীয়া বিষয় নহয়। কিন্তু আমার এটাই বিষয় এগারী মহিলা অত্যাচার করাজনকহে মানে সমষ্টিগতভাবে দলগতভাবে রক্ষণাবেক্ষণ দিয়া হয়েছে, যদি সেটা একটা পরিতাপর কথা, কারণ অসমীয়াই হোক বা অন্য প্রদেশের নারী হোক যিকোনো নারীর সদায় রক্ষণাবেক্ষণ দিয়াটো প্রত্যেকগৰাকী নাগরিকর কর্তব্য, সুরক্ষার কথাটাই আছে। কিন্তু বাকি কিবা সভাপতি পাতি দিয়ে পরিষ্কার করে এইবিলাক এই বিষয়ে আমি কমেন্ট দিয়াটো একেবারে নিষ্প্রয়োজন। নিশ্চয় আভ্যন্তরীণ বিষয় বলে কৈছে, কিন্তু সমানে সমানে আর একটা কথা এটা উল্লেখিত হয়েছে চর্চাত আছে যে তেও দল ত্যাগ করে কেনেবাকৈ বিজেপি লৈ যাব নাকি বলেও কিন্তু চর্চাত আছে পবিত্র মার্ঘেরিটা ডাঙরিয়া। এইবিলাক কথা পাতিবলৈ আমি বুঝি নাপাবো, অঙ্কিতা দত্তক লৈ তো আর একটা ইমান বিশাল দল কোনো ব্যস্ত নহয় আর কবার যায় নাযায় সেটা আমার একেবারেই বিচার্য বিষয় নহয়। আমার এটাই কথা আছে এগারী নারীক অপমান করা হয়েছে নাকি আর যদি হয়েছে অপমান করা রক্ষণাবেক্ষণ দিয়া হয়েছে নাকি সেটাই কথা আছে। বাকি ইলেকশন উঠে নুঠে অধ্যাপনা করে কোবার রাজনৈতিক দললে যায় কংগ্রেসত থাকে নাথাকে এইবিল আমার আমি ইমান একটা বিশাল দল আমার দলটোর কোনো মানুষে এই পাতিবলগীয়া কথা বলে আমি নাভাবো। ধন্যবাদ। আর এই মুহূর্তে আপনাকেও ধন্যবাদ জানাইছো পবিত্র মার্ঘেরিটা ডাঙরিয়া, এইখানে কথা আপনি ইতিমধ্যে অনুভবখিনি ব্যক্ত করলে প্রথম প্রতিক্রিয়া আপনি জানালেন।
আর সেয়া হয়েছে ইতিমধ্যে আমি জানাবলে চেষ্টা করলো যে বিষয়টুক যে চর্চা হয়েছে যে বিজেপি যাব নাকি বলে বহু সংখ্যকে কব বিচার বিপুল বর্মনক এইখানে কথা আমি জানাবলে চেষ্টা করে আসলো মীরা বরঠাকুরের সঙ্গে কথা পাতি মীরা বরঠাকুরে এইখানে কথা সমান্তরাল কই গেছিল যে কেরিয়ারটা আসলে কংগ্রেসত আছিল কিন্তু এটা একটা ডর ভুল কাম করলে বিপুল বর্মনের সঙ্গে পুলপটে সম্প্রচারত এই মুহূর্তে সংযুক্ত হয়েছে বিপুল বর্মন মীরা বরঠাকুরে বারম্বার কৈছিল একটা কেরিয়ার নিশ্চয় ক্ষতিগ্রস্ত হব পরবর্তী সময় একটা ভুল সিদ্ধান্ত গ্রহণ করলে বলে মীরা বরঠাকুরেও কালি আপনার সঙ্গে কথাখিন কৈছিল চাওক কৃপাঞ্জল তেওঁ যদি বিজেপিলৈ যায় বা অন্য দললৈ যায় তেতিয়াহ'লে কেৰিয়াৰটো আকৌ আৰম্ভ নহ'ব বুলি আমি সাংবাদিক হিচাপে ক'ব নোৱাৰোঁ কাৰণ কিয় কংগ্ৰেছত থাকিলেই যে কেৰিয়াৰ হ'ব কংগ্ৰেছত নাথাকিলে যে কেৰিয়াৰ নহ'ব তেনেকুৱা কোনো কথা নহয় কিন্তু এটা কথা হয় যে তেওঁ কংগ্ৰেছত যিহেতু 2016 চনৰ বিধানসভা নিৰ্বাচনত মাত্ৰ 1600 ভোটত পৰাজয়বৰণ কৰিছিলে আৰু পৰৱৰ্তী সময়ত 2021 চনৰ নিৰ্বাচনত প্ৰায় 5000 ভোটত পৰাজয়বৰণ কৰিছিলে 5000 ভোটটো বহুত ডাঙৰ ডিফাৰেঞ্চ নহয় কাৰণ যদি প্ৰদীপ হাজৰিকাই যদি 2500 ভোট যদি আকৌ অংকিতা দত্তই বেছি পালেহেঁতেন এটা ভোট বেছি পালে এটা ভোটত জয় হ'লহেঁতেন গতিকে যথেষ্ট আমগুৰি ৰাইজে অঞ্জন দত্ত বা অংকিতা দত্তক ভাল পায় আৰু হাতৰ চিনটো তেওঁলোকৰ কাৰণে ভাল আছিলে কিন্তু যদি এতিয়া অন্য দলত তেওঁ যোগদান কৰিবই লাগিব কাৰণ যিহেতু ছবছৰ তেওঁক বহিষ্কাৰ কৰিলেই আৰু আমি এটা অনুমান কৰিছিলোঁ আপোনাৰ আগৰ বাতৰিত আমি জয়ন্তক কৈছিলোঁ যে তেওঁক ছবছৰৰ বাবে বহিষ্কাৰ কৰিব কাৰণ বিধায়ক হোৱা হ'লে তেওঁক নিলম্বন কৰিলেহেঁতেন তেতিয়া তেওঁ অন্য দললৈ যাব নোৱাৰে যেনে ধৰক উদাহৰণ দিছোঁ ৰহাৰ বিধায়কগৰাকী শশীকান্ত দাস তেওঁ নিলম্বিত হৈ আছে দক্ষিণ কৰিমগঞ্জৰ বিধায়ক যিটো সিদ্দিক আহমেদ তেওঁ নিলম্বিত হৈ আছে বাগবৰৰ বিধায়ক শেৰমান আলী নিলম্বিত হৈ আছে তেওঁলোকক বহিষ্কাৰ কৰা নাই কাৰণ তেওঁলোক যদি বহিষ্কাৰ কৰি দিয়ে তেতিয়া বেলেগ এটা দললৈ যাবলৈ চান্স থাকে কিন্তু আপোনাৰ যদি ছাছপেনশ্যন কৰে নিলম্বিত কৰে তেতিয়া অন্য দললৈ যাব নোৱাৰে তেওঁৰ MLA পদটো খাৰিজ হৈ যাব আকৌ বাই ইলেকশ্যন হ'ব লাগিব ইয়াত এইখিনি সংবিধানত এটা টেকনিকেল কথা আছে গতিকে সেই অনুমান কৰি আমি কৈছিলোঁ যে অংকিতা দত্ত যিহেতু বিধায়িকা নহয় গতিকে তেওঁক তাৎক্ষণিকভাৱে ছবছৰৰ বাবে বহিষ্কাৰ কৰাৰ কাৰণ চূড়ান্ত এটা সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে এইখিনি কথা এইকাৰণেই কৈছিলোঁ প্ৰবেন বৰাৰ গোটেই 3 কথাখিনি আমি শুনিছিলোঁ যোৱাকালি যিটো ক্লিপ ভাইৰেল হৈছিলে আমাৰ হাতত আহি পৰিছিলে তাত তেখেতে কৈছিলে যে দলীয় আইন শৃংখলা ভংগ কৰাৰ কাৰণে তেওঁক কাৰণ দৰ্শোৱাৰ জাননী দিছে কাৰণ দৰ্শোৱাৰ জাননীত যদি সন্তুষ্ট নহয় তেতিয়াহ'লে তেওঁৰ বিৰুদ্ধে দলৰ সংবিধান অনুযায়ী বিহিত ব্যৱস্থা ল'ব বুলি কৈছিলে গতিকে সেই কথাটোতে আমি অনুমান কৰিছিলোঁ যে তেওঁ শাস্তি এক প্ৰকাৰ নিশ্চিত গতিকে শাস্তি হ'লে কি হ'ব 6 বছৰৰ কাৰণে বহিষ্কাৰ এতিয়া মই পুনৰ এবাৰ কৈছোঁ যে তেওঁৰ দেউতাক অঞ্জন দত্তই 1991 চনত সেই সময়ত হিতেশ্বৰীয়া চৰকাৰ আছিলে তেতিয়া আমগুৰি বিধানসভা সমষ্টিৰ পৰা প্ৰদীপ হাজৰিকা হৰুৱাইছিলে পৰৱৰ্তী সময়ত 2001 চনত তৰুণ গগৈ যেতিয়া চৰকাৰ হৈছিলে তেতিয়াও তাত প্ৰদীপ হাজৰিকা হৰুৱাইছিলে আৰু 2011 চনতো প্ৰদীপ হাজৰিকা হৰুৱাইছিলে আৰু পৰিবহণ মন্ত্ৰী আছিলে পৰিবহণ বিভাগৰ সংস্কাৰ আনিছিলে গতিকে সেই অঞ্জন দত্তৰ উত্তৰাধিকাৰী হিচাপে অঞ্জন দত্ত জীয়াই থাকোঁতেই 2016 চনত তেতিয়া অংকিতা দত্তক টিকটটো প্ৰদান কৰিছিলে মাত্ৰ 1600 ভোট আপোনাৰ 801 ভোট পালেই তেওঁ বিধায়িকা হ'লহেঁতেন গতিকে তেওঁৰ সম্ভাৱনা আছিলে কংগ্ৰেছত বিধায়িকা হোৱাৰ মীৰা বৰঠাকুৰৰ কথাৰ লগত মই একমত কিন্তু এতিয়া দলৰ পৰা বহিষ্কাৰ কৰি দিয়াৰ পিছত তেওঁক বিজেপিলৈ যাব পাৰে আম আদমি পাৰ্টিলৈ যাব পাৰে অন্য দললৈ যাব পাৰে গতিকে ৰাজনৈতিক ভৱিষ্যত কি ধৰণৰ হ'ব এইটো অংকিতাই জানিব কিন্তু এটা কথা যে বিজেপিলৈ যোৱাৰ পিছত কিন্তু আমগুৰি সমষ্টিত তাত অপৰাজিতা ভূঞা কিন্তু সম্ভাব্য কেন্দ্ৰেট হৈ আছে প্ৰদীপ হাজৰিকা এতিয়াও ফিট হৈ আছে আৰু তেখেতগৰাকী 85ৰ পৰা 5 বাৰ জিকা বিধায়ক গোটেই সমীকৰণবিলাক চাব লাগিব এতিয়া এনেকুৱা কথা ওলাই আছে যে শিৱসাগৰ সমষ্টিত অখিল গগৈৰ বিৰুদ্ধে অংকিতাক বিজেপিৰ কেন্দিডেট দিব পাৰে কিন্তু তাতেওতো 5জন আপোনাৰ বিজেপিৰ যিটো সম্ভাৱনাপূৰ্ণ সম্ভাৱ্য কেন্দিডেট আছে তেওঁলোকে দলৰ হৈ 6-7 বছৰ কাম কৰি আছে গতিকে অংকিতাক কেনেধৰণে একমোডেট কৰে নে ৰাজ্যসভালৈ পঠিয়াব নে আগন্তুক লোকসভাত তেওঁক টিকট দিব গতিকে এই গোটেই বিষয়বিলাক চাব লাগিব তেওঁ যিধৰণে সিদ্ধান্ত লয় এতিয়াতো বহিষ্কাৰ কৰিলে অহা কাইলৈ চূড়ান্ত সিদ্ধান্ত লৈ অন্য এটা দলত যোগদান কৰিব গতিকে প্ৰতি মুহূৰ্তৰ খবৰ কৃপাঞ্জল আমাৰ দৰ্শক আমি জনাই থাকিম আৰু আমি কথাবিলাক এনেই নকওঁ যোৱাকালি 2জন ল'ৰাই বাইকেৰে গৈ ৰাজীৱ ভৱনত গৈ তেওঁৰ চকজৰ এনচাৰ দিছিলে আমি সেই কথাটো ব্ৰেক কৰিছিলোঁ আমি বহিষ্কাৰ নিলম্বিত কৰাৰ কথা কোৱা নাছিলোঁ কিন্তু সেই সময়ত আমি অনুমান কৰিছিলোঁ যে তেওঁ বহিষ্কাৰ হোৱাৰ এটা যিটো সিদ্ধান্ত ল'ব পাৰে প্ৰদেশ কংগ্ৰেছ বা নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে এতিয়া সেইটোৱে হ'ল নিখিল ভাৰত কংগ্ৰেছ কমিটি বা তেওঁলোকৰ হাইকমাণ্ডে তেওঁক 6 বছৰৰ কাৰণে বহিষ্কাৰ কৰিলে মই আকৌ এবাৰ কৈছোঁ যে অঞ্জন দত্ত যিহেতু 3বাৰ বিধায়ক আছিলে আৰু অংকিতা দত্তই কম ভোটত 2বাৰ পৰাজয়বৰণ কৰিছিলে কংগ্ৰেছৰ পৰা তেওঁ 2বাৰ টিকট পাইছিলে আৰু যুৱ কংগ্ৰেছৰ সভানেত্ৰী পদ পাইছিলে ইয়াৰ আগত ভাইচ প্ৰেচিডেণ্ট আছিলে যুৱ কংগ্ৰেছৰ গতিকে কংগ্ৰেছত তেওঁলোকৰ এটা খোপনি আছিলে গতিকে এতিয়া কি সিদ্ধান্ত লয় পৰৱৰ্তী সময়ত দলীয় সিদ্ধান্ত এটাৰ কথা আৰু বিপুল বৰ্মন সমান্তৰালকৈ এতিয়া আইনগতভাৱে প্ৰশাসনিকভাৱে নিশ্চয় সিদ্ধান্ত গ্ৰহণ কৰা হ'ব সেই সন্দৰ্ভত আপোনাৰ হাতত কিবা আপডেট আছে নেকি কাৰণ যিহেতু CID ইতিমধ্যে তেওঁলোকে গোচৰ তৰিছে এজাহাৰ দিয়া হৈছে এজাহাৰৰ পাছতে এতিয়া প্ৰশাসনিকভাৱে তেওঁলোকে পদক্ষেপ বা তদন্ত আৰম্ভ কৰিছে বিষয়টোক লৈ সেই সন্দৰ্ভত কিবা শেহতীয়া আপডেটছ
সাক আমাৰ এটা গুটে টিম হিচাপে আমি এই গুটে বাতৰি বিলাক দৰ্শক দি আছিলোঁ আমাৰ লয় এণ্ড অৰ্ডাৰ বাতৰি হিচাপে ঋতিক কৌশিকে হওক বা আমাৰ ভাস্কৰ হাজৰিকাই হওক বলেন হতে বা হিৰক গোটেইখিনিয়ে আজি আমাৰ ৰাজু বৰুৱা আমি গোটেইবিলাকে বাতৰি যিটো সংগ্ৰহ কৰিছিলোঁ গতিকে এতিয়া কথাটো হৈছে দুটা কথা কৈছিলে অংকিতাই এটা কৈছিলে এই লড়কি বুলি কৈছিলে এই লড়কি ধৰক এটা তেনেধৰণে কথা কোৱা বুলি কৈছিলে আৰু এটা কৈছিলে যে দাৰু পিকে মেৰা চাত ৰাত মে বাট কিয়া কিয়া আপ কিয়া দাৰু পিতা হে গতিকে এই দুটা কথাৰ কাৰণে তেওঁ কৈছিলে তেওঁক কিন্তু ছেক্সুৱেলি কোনো হাৰাচমেণ্ট কৰা নাছিলে তেওঁ শৰীৰত কোনো হাত দিয়া নাই বুলি তেওঁ কৈছিলে বাৰম্বাৰ কৈছিলে গতিকে এতিয়া গোটেই কথাবিলাক চি আই ডিয়ে বা দিছপুৰ আৰক্ষীয়ে কি ধৰণে এই গোটেই গোচৰটোত শ্ৰীনিবাসক গ্ৰেপ্তাৰ কৰে নে আটক কৰে নে সোধপোছ কৰে নে গৈ কৰ্ণাটকৰ পৰা ধৰি আনে এই গোটেই কথাবিলাক তেওঁলোকে জানিব কিন্তু আচলতে তেওঁক কৈছিলে বীৰাপ্পা ঠাকুৰে যদি অন্যায় হৈছে তেনেহ'লে ন্যায় পাব গতিকে এই গোটেই বিষয়বস্তুবিলাক অসম আৰক্ষীয়ে কি ধৰণে ব্যৱস্থা ল'ব আমি কিবা খবৰ পালেই তাৎক্ষণিকভাৱে আমাৰ দৰ্শক আমি জনাবলৈ চেষ্টা কৰিম নিশ্চয় বিপুল বৰ্মন এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ বিষয়টো সংক্ৰান্তত আপুনি ফহীয়া গোটেইখিনি কথা জনালে আৰু সেয়া এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ ৰাজনৈতিক ক্ষেত্ৰৰ বিগ ব্ৰেকিং নিউজ অৱশেষত কংগ্ৰেছৰ পৰা অংকিতা দত্তক বহিষ্কাৰ কৰাৰ সেয়া খবৰ আহিছে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাসৰ বিৰুদ্ধে যি গোচৰ দিছিল তাৰ পিছতে বহিষ্কৃত হৈছে কংগ্ৰেছ দলৰ প্ৰাথমিক সদস্য পদৰ পৰা বহিষ্কাৰ কৰা হৈছে ছবছৰৰ বাবে কংগ্ৰেছ দলৰ পৰা বহিষ্কাৰ কৰা হৈছে অংকিতা দত্তক দলৰ নীতি অমান্য কৰি মুখ খোলাৰ বাবে অংকিতাক এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ল দলে সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু ভূপেন বৰাই ইতিমধ্যে কৈছিল কালিও এটা গুজব ওলাইছিল যে তেখেতক বহিষ্কাৰ কৰা হৈছে কিন্তু সেই কথা নস্বাত কৰাৰ পাছত আজি শেহতীয়াকৈ জানিব পৰা গৈছে আজি শেহতীয়াকৈ এই খবৰ আহিল যে তেখেতক ছবছৰৰ বাবে বহিষ্কাৰ কৰা হৈছে দলৰ প্ৰাথমিক সদস্য পদৰ পৰাও